নমস্কাৰ বন্ধুসকল, পোল্ট্ৰি ফাৰ্মিং নলেজ চেনেললৈ আপোনালোকক স্বাগতম। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ অনুৰোধ, ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব, আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তো আহক বন্ধুসকল, ভিডিঅ'টো লওঁ। বন্ধুসকল, আজি 20 নম্বৰ দিন ৰানিং। তো এভাৰেজ কণ্ডিশ্যনটো চাই লওক। মুৰ্গীখিনি দেখিছে গ্ৰথ কেনেকুৱা আছে। তো 20 নম্বৰ দিনত কেনেকুৱা ৱেইট আহিব লাগে আপোনালোকে কমেণ্ট ছেকশ্যন জনাব। ঠিকে আছে নে নাই দেখিলে ধৰিব পাৰিছে নে বাৰু। বাকী ৰেগুলাৰ মেনেজমেণ্টৰ কামখিনি মই টু ৰেকিং ভৰিয়ে কৰি আছোঁ। এতিয়াও ভালে আছে, এতিয়াও ধুনীয়া হৈ আছে, কাৰণ দেখিছে আপোনালোকে, দেখিছে একদম শুকান হৈছে, ড্ৰাই হৈছে। এইটোত কোনো হেৰি নাই, গেছ নাই, কোনো এমনিয়া গেছ হোৱা নাই। আকৌ স্পেচটো একচুৱেলি বেছি আছে, মুৰ্গীখিনি কমকৈ ৰখা হৈছেতো, বেছি মুৰ্গী নাই। মোৰ মৰ্টেলিটিয়ে ভালেখিনি হৈ গ'ল এতিয়ালৈকে। প্ৰায় 215টামান মুৰ্গী মৰ্টেলিটি হ'লেই। তো 12% হ'ল মৰ্টেলিটি। 1800 মুৰ্গী আছিলে, এতিয়া 1590টামানহে হ'ব। তো অলপ মৰ্টেলিটি আৰু হোৱাৰ চান্স আছে, কেইটামান মুৰ্গী আছে মৰিব আজি। আৰু বাকী হিট ষ্টকত কি হয় ক'ব নোৱাৰোঁ। এতিয়া বৰ্তমান কিডনী মৰ্টেলিটি এতিয়া অকণমান শেষ হৈছে আৰু কিডনীটো আছে বাৰু সময়, কিডনী টাইমটো চলি আছে। তাতে এতিয়া এটা প্ৰব্লেম হৈছে কি CRD, অলপ CRD চাউণ্ড পাইছোঁ আজি 3 দিনমানৰ পৰা। চাউণ্ড অলপমান আহিছে, তো তাৰ কাৰণে মই মেডিচিন ব্যৱহাৰ কৰিছোঁ। মেডিচিন আপোনাৰ ৰিভ্লক্স L যিটো, সেইটো কোম্পানীৰ পৰা পোৱাটো, সেইটো পাৰ লিটাৰ 1 ml কৰি আজি 3 দিন দিম। যোৱাকালি দিছোঁ, আজি দিম আৰু অহাকালিও দিম। তো কণ্টিনিউ মই দি আছোঁ 24 ঘণ্টা পানীত, ফুল মেডিচিন। কোনো ধৰণৰ চেঞ্জ কৰা নাই মেডিচিন। কমপ্লিট চেনিটাইজাৰ দিয়াৰ পিছত, পানীটো চেনিটাইজ কৰাৰ পিছত তাৰপিছত সেইটো মেডিচিন ব্যৱহাৰ কৰিছোঁ। চাওঁ 3 দিন পিছত যদি ঠিক হয়, ঠিক আছে, নতুবা আৰু বেলেগ এণ্টিবায়'টিক ব্যৱহাৰ কৰিব লাগিব। সেইটোত যদি ভাল হয়, অলপ কমিছে কিন্তু। আৰু মই স্প্ৰেও কৰি আছোঁ কণ্টিনিউৱাছ স্প্ৰে। আপোনাৰ চুজিকল স্প্ৰে কৰিছোঁ এদিন, আৰু এদিন আপোনাৰ পাৰ্ট AB যিটো CLO2 সেইটো স্প্ৰে কৰিছোঁ। তেনেকৈ অল্টাৰনেট স্প্ৰে কৰি আছোঁ ডেইলি। আজি এইটো কৰিছোঁ, কালি এইটো কৰিছোঁ, ৰেগুলাৰ স্প্ৰে কৰি আছোঁ। ধৰক এভাৰেজ কণ্ডিশ্যনটো দেখাই দিব মোৰ। আৰু বাচনবোৰ, সৰু বাচনটো আঁতৰাই দিলে, ডাঙৰ বাচনৰ যিটো অট'মেটিক বাচন গোটেই লগোৱা হৈ গ'ল। তো এতিয়া অট'মেটিকখিনি দিনত এবাৰকৈ মই মচি পেলাই ধুই দিওঁ, আৰু বাকী লেতেৰা হ'লে পানীটো পেলাই দিওঁ, যদি টো পেলাই। এতিয়া অলপ পিছত পেলাম, আৰু এবাৰ 2বাৰ পেলোৱা হৈ গ'ল ৰাতিপুৱাৰ পৰা। এতিয়া মই টাইম প্ৰায় 3 বাজিছে। তো আবেলি ভিডিঅ' বনালোঁ মই। তো প্ৰথম গৰমটো দেখিছোঁ, বহুত গৰম আছে আজি। এইকেইদিন গৰম ৰেগুলাৰ আছে, প্ৰায় গৰমৰ কাৰণে দেখিছে এনে মুৰ্গীখিনি এইফালে নাথাকে। সেইফালে ৰ'দৰ ভাৱটো পৰে, আৰু ৰ'দো পৰে অলপ। তো এইফালে আহি যায় এই চাইডে। তো সেইকাৰণে পাতল কৰি ৰাখিছোঁ, যাতে অসুবিধা নাপায়। যদি ঘন হ'লে মুৰ্গীখিনি বেছি স্পেচ হিচাপত ৰখা গ'ল হয়, তেতিয়াহ'লে অসুবিধা পালে হয়। সেইকাৰণে অকণমান কমকৈ লৈছোঁ, যাতে অসুবিধা নাপায়। এইফালে চাওক, এইফালে ঠিকে আছে, কাৰণ এইফালে ৰ'দ নপৰে, সমানে স্প্ৰেড হৈ আছে। এইফালে কিন্তু সমানে থকা নাই, যোনফালে ৰ'দ পৰিছে এল টাইপটো ঘৰটো, ইফালে ৰ'দটো অলপ পৰি যায়। তো সেইকাৰণে সিহঁতে এইখিনি ইফালে গুচি আহিছে। তেনেদৰে কৰি আছোঁ। বাকী দেখিছে এভাৰেজ কণ্ডিশ্যন কেনেকুৱা আছে। আৰু স্প্ৰেটো কৰি থাকিব লাগে, কাৰণ ফাৰ্মত বৰ্তমান ভাইৰেল কিবা কিবি বেমাৰ আহিব পাৰে। স্প্ৰে কৰি থাকিলে অকণমান সকাহ পোৱা যায়। কিছুমান বেমাৰ স্প্ৰে নিৰ্মূল হয়। এতিয়া CRDটো কেতিয়াবা হৈ যায়, ধৰি লওক CRD এতিয়া ইমান হেৰি হোৱা নাই, বেছি হোৱা নাই, কিন্তু অলপ অলপ আছে চাউণ্ড শুনিছেনে আপোনালোকে ভিডিঅ'ত। তো চাউণ্ডটো থকাৰ কাৰণে
দুইফালে মেডিচিন ব্যৱহাৰ কৰিছোঁ, স্প্ৰে কৰি আছোঁ আৰু খুৱাই আছোঁ। তো 2-3 দিন পিছত হয়তো কমি যাব। চাওঁ নকমিলে আৰু এটা মানে এণ্টিবায়'টিক ড'জ এটা খুৱাব লাগিব, এনডক্স বা বেলেগ কিবা এটা। চাওঁ এইটো যি চাই পেলাই কৰিম। তো ভাবিলেও মানে ভিডিঅ'টো বনাই এটা আপডেট কৰি দিওঁ। যোৱাকালি ভিডিঅ' বনোৱা নহ'ল, সময় নিমিলিলে। যোৱাকালি পৰহি ৰাতি মানে ভেকচিন দিলোঁ। যোৱাকালি সময় অলপ কম হ'ল, চাফা কৰিব লগা হ'ল। ভেকচিনটো পানীতে দিছিলোঁ, বাচনবিলাক ধুব লগা হ'ল, চব মেনুৱেল বাচনখিনি আছিল, চব পানীত দিছিলোঁ। তো তেনেদৰে কৰি আছোঁ। তো ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। চাই কেনে পেলাই জনাব ভিডিঅ'টো কমেণ্ট ছেকশ্যনত। আৰু যদি চাই ভাল পাইছে ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব। চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তো বন্ধুসকল ধন্যবাদ, শেষলৈকে চোৱাৰ বাবে।